হেল্ল' এভৰি ওৱান ৱেলকাম টু আছাম ৱাই ফাই ষ্টাডি আছাম পুলিচ ছাব ইনস্পেক্টৰ নতুন ভেকেঞ্চি ওলাইছে এডভাৰ্টাইজমেণ্ট এখন ওলাইছে ট'টেল প'ষ্ট হ'ল তিনিশ ছয়টা প'ষ্ট আৰু এডভাৰ্টাইজমেণ্ট অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব দহ ডিচেম্বৰৰ পৰা দুহেজাৰ বাইছৰ ন জানুৱাৰীলৈকে ট'টেল থ্ৰী হাণ্ড্ৰেড ছিক্সটা প'ষ্ট আৰু পে' স্কেল হৈছে ফ'ৰ্টিন থাউজেণ্ড টু ছিক্সটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেড আৰু গ্ৰেড পে' হৈছে এইট থাউজেণ্ড ছেভেন হাণ্ড্ৰেড অ'কে আমি যদি কেটেগৰী ৱাইজ চাওঁ কিমানটা পষ্ট আছে জেনেৰেল বা আনৰিজাৰ্ভৰ কাৰণে আছে ওৱান টুৱেণ্টি ছিক্স অ' বি চি এম অ' বি চি এইটি থ্ৰী এছ চি টুৱেণ্টি ওৱান এছ টি হিলছ ফিফটিনটা আছে এছ টি প্লেইনৰ কাৰণে আছে থাৰ্টি ওৱানটা আৰু ই ডব্লিউ এছৰ কাৰণে আছে থাৰ্টি ট'টেল থ্ৰী জিৰ' ছিক্সটা প'ষ্ট আৰু যদি আমি এলিজিবিলিটি চাওঁ নেচনেলিটি ইণ্ডিয়ান হ'ব লাগিব পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম হ'ব লাগিব তাৰপাছত কেণ্ডিডেটৰ এমপ্লয়ী এক্সেঞ্জ অফিচত নাম ৰেজিষ্টাৰ থাকিব লাগিব আৰু অসমীয়া বা এনি আদাৰ ষ্টেট লেংগুৱেজ ফ্ৰুৱেণ্টলি ক'ব পাৰিব লাগিব ইয়াৰ পাছত বয়সৰ কথা যদি চাওঁ বয়স বিছ বছৰৰ পৰা ছাব্বিছ বছৰৰ ভিতৰত হ'ব লাগিব এক জুলাই দুহেজাৰ একৈছৰ তাৰিখলৈকে বিছ বছৰৰ পৰা ছাব্বিছ বছৰৰ ভিতৰত হ'ব লাগিব আৰু ৰিলে ৰিলেক্সেচন আছে যদি এছ চি এছ টি প্লেইন বা এছ টি হিলছ হয় তেতিয়াহ'লে পাঁচ বছৰ বেছিকৈ পাব আৰু যদি অ' বি চি বা এম অ' বি চি হয় তিনি বছৰ বেছিকৈ পাব ৰিলেক্সেচন ইয়াৰ পাছত এডুকেচনেল কোৱালিফিকেশ্যন যদি চাওঁ মাষ্ট বি এ গ্ৰেজুৱেট ইন আৰ্টছ ছাইন্স বা কমাৰ্চ যিকোনো ছাবজেক্টত গ্ৰেজুৱেট হ'ব লাগিব আৰু ফিজিকেল ষ্টেণ্ডাৰ্ড যদি চাওঁ হাইট যদি চাওঁ আমি হাইট জেনেৰেল অ' বি চি এম অ' বি চিৰ কাৰণে মেল বা ট্ৰেন্সজেণ্ডাৰৰ কাৰণে ওৱান ছিক্সটি টু পইণ্ট ফাইভ ছিক্স চেণ্টিমিটাৰ হ'ব লাগিব আৰু ফিমেলৰ জেনেৰেল অ বি চি এম অ' বি চি বা এছ চিৰ ফিমেলৰ কাৰণে হ'ব লাগিব ওৱান ফিফটি ফ'ৰ পইণ্ট নাইন ফ'ৰ চেণ্টিমিটাৰ হ'ব লাগিব হাইট আকৌ এছ টি হিলছ বা এছ টি প্লেনৰ কাৰণে ওৱান ছিক্সটি পইণ্ট জিৰ' টু চেণ্টিমিটাৰ হ'ব লাগিব হাইট মেল আৰু ট্ৰেঞ্চজেণ্ডাৰৰ কাৰণে আকৌ ফিমেলৰ কাৰণে হ'ব লাগিব ওৱান ফিফটি টু পইণ্ট ফ'ৰ জিৰ' চেণ্টিমিটাৰ তাৰপাছত এই এইখিনি হৈছে অ'নলি ফৰ মেল এণ্ড ট্ৰেঞ্চজেণ্ডাৰ জেনেৰেল অবিচিএম অ' বি চিৰ কাৰণে চেষ্ট হ'ব লাগিব এইট্টি চেণ্টিমিটাৰৰ পৰা এইট্টি ফাইভ চেণ্টিমিটাৰ আৰু এছ টি হিলছৰ কাৰণে হ'ব ছেভেণ্টি এইট টু এইটি থ্ৰী চেণ্টিমিটাৰ বাকী কেনেকৈ এপ্লাই কৰিব লাগিব হাউ টু এপ্লাই আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম গতিকে আপোনালোকে সোনকালেই ষ্টাৰ্ট কৰি দিয়ক ফৰ্ম ফিল আপ কৰা আৰম্ভ কৰি দিব সোনকালে দহ তাৰিখৰ পৰা আৰম্ভ হ'ব ফৰ্ম ফিল আপ লাষ্ট ডেট হৈছে দুহেজাৰ বাইছ চনৰ জানুৱাৰী ন তাৰিখলৈকে গতিকে শেষৰ ডেটৰ শেষ ডেটলৈকে ৰৈ নাথাকিব লাষ্ট ডেটলৈকে ৰয় নাথাকিব সোনকালে এপ্লাই কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ